কবি সুজিত কটকীদেৱৰ কবিতা প্ৰেমৰ গদ্য। তেতিয়া জোনাক বিধৌত সময়ে মোক কৰমৰ্দন কৰা নাছিল। মই উৰ্বৰা হিয়াৰ ঠিকনা বিচাৰি হাবাথুৰি খাইছিলোঁ। যৌৱনৰ ধুমুহাত তছনছ হৈছিল মোৰ স্বপ্নৰ অৰণ্যানী। নিঃসংগতাৰ বোকাত মই হৈ পৰিছিলোঁ লুতুৰি পুতুৰি। হতাশাৰ ভৰত হাউলি পৰিছিল মোৰ উৰুষা মজা। এনেতে এদিন হঠাতে ৰৌদে মোলৈ লিখিলে পত্ৰ। চেনেহ ফুল একুকিৰে মোক আদৰিবলৈ তাই হেনো অপেক্ষাৰত পদূলি মুখত। মা কছম, বিদ্যা শপত, তেতিয়াৰ পৰা মোৰ কলিজাত প্ৰেমৰ কৰ্কতে নিগাজিকৈ সাজিছিল বৰ্ণিল কুটিৰ। মোৰ হৃদয়ৰ দৰ্জা তাইৰ বাবে বহলকৈ খুলি দিছিলোঁ। মোৰ প্ৰাপ্তিৰ দলিচাত বুকু জুৰি বহিছিল তাই। মোৰ স্নায়ুত আৰম্ভ হৈছিল তাইৰ সঘন অহা যোৱা। মই তাইৰ তপত নিশ্বাসত বাৰম্বাৰ জিন গৈছিলোঁ। হিয়াৰ উমেৰে ময়ো অবিলম্বে তাইলৈ লিখিলোঁ চিঠি। মই প্ৰতিক্ষণে দুহাতে বুটলি ফুৰিছিলোঁ দুখ। তই দেহে মনে সানিলি আকাংক্ষাৰ বহু ৰঙী আবিৰ। মোৰ উকা ফুলনিত তই হেঁপাহৰ বহাগ হৈ ফুলিলি। তোৰ মায়াবী স্পৰ্শৰ আস্বাদেৰে মোৰ বুকু ভৰালিও। মই তোক বাৰে বাৰে কৃতজ্ঞতাৰ মাহ হালধিৰে নুৱাব খোজো। এনেদৰে আমি অহোৰাত্ৰি প্ৰেমৰ মহোৎসৱ উদযাপনত নিমগ্ন হলো। ভালপোৱাৰ ভোগদৈত আমি নিৰ্বিঘ্নে দিলো জাপ। লাহে লাহে আমি নিজৰ ছাৰ দৰে হৈ পৰিলো বিশ্বাসী। দুয়োৰে সুখ দুখৰ সমদলত স্নেহ প্ৰীতিৰ জিন্দাবাদ ধ্বনিৰে মুখৰিত হৈছিল আকাশ বতাহ। পৰস্পৰৰ প্ৰেমৰ বুৰঞ্জী নপঢ়াকৈয়ে আমি বাসনাৰ উদ্যানত ইজনে সিজনক সঁপি দিলো। উদাসী ফাগুনৰ এদিন তাইৰ কপালত মই আঁকি দিলো ৰঙাকৈ বেলি। দুয়োৰে আল ফুলীয়া চুমাৰ উষ্ণতাত ক্ৰমে মাতাল হৈ আহিল প্ৰতিটো ৰাতি। তাইৰ গৰ্ভত ৰোপণ কৰিলো মোৰ সাঁচতীয়া বীৰ্য, আৰু যাৰ ফলশ্ৰুতিত ভূমিষ্ঠ হল আমাৰ আলিংগন কাতৰ সান্নিধ্যৰ ফচল মাধুৰ্য। মাধুৰ্য মোৰ পিতৃত্বৰ চৰম গৰ্ব। মাধুৰ্য আমাৰ সমস্ত হাঁহিৰ উৎস। মাধুৰ্য আমাৰ অগণিত প্ৰাৰ্থনাৰ বৰঙণি। মাধুৰ্য স্বগৃহৰ প্ৰতিটো চুকৰ মন্ত্ৰমুগ্ধ শোভা। আচলতে আমাৰ প্ৰাণৰ পুতলা মাধুৰ্য। মাধুৰ্য সম্ভাৱনাৰ চিকুণ গজালি, যাৰ বাবে আমি হৈ পৰিছো সপোন বলিয়া, যাক লৈ আমাৰ প্ৰত্যাশাৰ লেখ জোখ নাই, যাৰ অবিহনে আমি চৌপাশে খেপিয়াই ফুৰো কেৱল অমানিশা।